Dear students, this class is on class 10, chapter 14, part 6. Today's topic is nuclear energy. The name of the chapter is sources of energy. So before going to start our main class, I am going to tell you something about nuclear energy. So nuclear energy is the energy which comes from the nuclear reaction. There are two types of nuclear reaction. One is nuclear fission and another is nuclear fusion. So let us talk about these two types of nuclear reaction. How is nuclear energy generated? Nuclear energy কেনেকৈ সৃষ্টি হয়? In a process called nuclear fission, the nucleus of a heavy atom such as uranium, plutonium or thorium, when bombarded with low energy neutrons, can be split apart into lighter nuclei. তো নিউক্লিয়ার এনার্জি কেনেকৈ সৃষ্টি হয়? নিউক্লিয়াৰ এনাৰ্জি সৃষ্টি হয় নিউক্লিয়াৰ ফিছনৰ দ্বাৰা। তো নিউক্লিয়াৰ ফিছনত কি হয়? নিউক্লিয়াৰ ফিছনত কিছুমান হেভি এটম, ফৰ এক্সাম্পল ইউৰেনিয়াম, প্লুটনিয়াম অৰ থৰিয়াম, এইবিলাকক ৰেডিঅ' এক্টিভ এলিমেণ্ট বুলি কোৱা হয়। এইবিলাক এলিমেণ্টক যেতিয়া কোনো এটা ল' এনাৰ্জি নিউট্ৰনছৰ দ্বাৰা বম্বাৰ্ড কৰা হয়, মানে ষ্ট্ৰাইক কৰা হয়, তেতিয়াহ'লে কি হ'ব? এইবিলাক স্প্লিট হৈ যাব আৰু স্প্লিট হৈ ভাঙি গৈ দুটা বা তাতকৈ অধিক লাইটাৰ নিউক্লিয়াছ সৃষ্টি হ'ব আৰু এনেকৈ নিউক্লিয়াৰ এনাৰ্জি প্ৰডিউচ হয়। When this is done, a tremendous amount of energy is released if the mass of the original nucleus is just a little more than the sum of the masses of the individual products. তো এই কাম কৰাৰ পিছত লাইটাৰ লাইটাৰ নিউক্লিয়াছ ফৰ্ম হোৱাৰ লগে লগে তাৰ লগতে এ ট্ৰিমেণ্ডাছ এমাউণ্ট অফ এনাৰ্জি, বহু বেছি পৰিমাণে এনাৰ্জি মানে হিট এনাৰ্জি প্ৰডিউচ হয়। এইকাৰণে হিটবিলাক প্ৰডিউচ হয় বা এইকাৰণে ইয়াতে এনাৰ্জি প্ৰডিউচ হয়, কাৰণ ইয়াতে যিটো লাইটাৰ এলিমেণ্ট প্ৰডিউচ হ'ল, ইয়াৰ যিটো টোটেল মাছ আৰু যিটো হেভিয়াৰ এলিমেণ্ট আছে বিফৰ ৰিয়েকশ্যন, তাৰ যিটো মাছ আছিলে ইয়াতে অলপমান ডিফাৰেঞ্চ আছে আৰু এই ডিফাৰেঞ্চটোৰ কাৰণে ইয়াতে হিউজ এমাউণ্ট অফ এনাৰ্জি ৰিলিজ হয়। The fission of an atom of uranium, for example, produces 10 million times the energy produced by the conversion of an atom of carbon from coal. তো আমি জানো যে কয়েল হৈছে এটা ফসিল ফুয়েল, তাতে আমাৰ কাৰ্বন আছে, কাৰ্বন এলিমেণ্ট আছে। গতিকে এটা কাৰ্বন এটমৰ পৰা বাৰ্ণ কৰিলে যিখিনি এনাৰ্জি হ'ব, তাতকৈ এটা নিউক্লিয়াছ, হেভি নিউক্লিয়াছ বাৰ্ণ কৰিলে, বম্বাৰ্ড কৰিলে 10 মিলিয়ন টাইমছ বেছি এনাৰ্জি প্ৰডিউচ হ'ব। গতিকে ইট ইজ এ ভেৰি হিউজ এমাউণ্ট অফ এনাৰ্জি হুইচ কেন বি প্ৰডিউচড ইন এ নিউক্লিয়াৰ reaction. In a nuclear reactor designed for electric power generation, such nuclear fuel can be part of a self-sustaining fission chain reaction that releases energy at a controlled rate. গতিকে এই যে নিউক্লিয়াৰ এনাৰ্জি, এইবিলাক প্ৰডিউচ কৰিবৰ কাৰণে কিন্তু যধে মধে আমি ব্যৱহাৰ কৰিব নোৱাৰিম, যেনেকৈ আমি কইল পেট্ৰলিয়ামবিলাক ব্যৱহাৰ কৰিব পাৰোঁ। এইবিলাক ইউজ কৰিবৰ কাৰণে, এইবিলাকৰ পৰা এনাৰ্জি পাবৰ কাৰণে আমি এটা নিউক্লিয়াৰ ৰিয়েক্টৰ বনাব লাগিব আৰু এই নিউক্লিয়াৰ ৰিয়েক্টৰটো এটা বহুত ডাঙৰ এটা চেম্বাৰ হয়। ইয়াৰ ইনষ্টলেশ্যন কষ্ট ইজ ভেৰি হাই, চ' ইট ইজ অলৱেজ কণ্ট্ৰলড বাই, গভাৰ্ণড বাই দ্য গভাৰ্ণমেণ্ট। The released energy can be used to produce steam and further generate electricity. আৰু এই ধৰণৰ ৰিয়েকশ্যনৰ পৰা যিখিনি এনাৰ্জি বা যিখিনি হিট প্ৰডিউচ হয়, এইখিনিৰ দ্বাৰা কি কৰা হয়? ৱাটাৰ ষ্টিম বনোৱা হয় আৰু এই ষ্টিমৰ দ্বাৰা ইলেক্ট্ৰিচিটি জেনেৰেট কৰা হয়, যিটো আমি অলৰেডি আগৰ ক্লাছত আলোচনা কৰিছিলোঁ। তো এই এনাৰ্জি, আমি যিখিনি এনাৰ্জি ইয়াতে দেখিবলৈ পালোঁ, এই এনাৰ্জিটো কি পৰিমাণৰ হ'ব আৰু কিহৰ কাৰণে হয়, ইয়াৰ কাৰণে এটা খুব ধুনীয়া এটা ৰিয়েকশ্যন এটা আছে, এটা ইকুৱেশ্যন দিয়া আছে। এই ইকুৱেশ্যনটো আইনষ্টাইন ইকুৱেশ্যন বুলি কোৱা হয়, ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইকুৱেশ্যন। In a nuclear fission, the difference in mass del m between the original nucleus and the product nuclei gets converted to energy E at a rate governed by the famous equation
E is equal to del m c square. So তাতে যেটো ডিফাৰেন্স হৈছিল মাছৰ যেটো অৰিজিনাল যেটো নিউক্লিয়াছ আছিল আৰু যেটো প্ৰডাক্ট নিউক্লিয়াছ আছিল এই দুটা নিউক্লিয়াছৰ মাজত অলপমান মাছৰ ডিফাৰেন্স আছিল আৰু সেই কাৰণে তাত ডেল এম দি বুজোৱা হৈছে কাৰণ সামান্য চেঞ্জৰ কাৰণে আমি ডেল ব্যৱহাৰ কৰোঁ গতিকে ইয়াতে ডেল এম মানে খুব সামান্য পৰিমাণৰ মাছৰ পৰিৱৰ্তনৰ কাৰণে ইয়াতে হিউজ পৰিমাণৰ এনাৰ্জি প্ৰডিউচ হয় ইয়াতে আমি দেখিলে পাম এই ইকুৱেশ্যনটোত c square c মানে speed of light গতিকে speed of light আমি জানো 3 into 10 to the power 8 meter per second in air. It is also in the same in vacuum also. তো গতিকে ইয়াতে আমি দেখিবলৈ পাওঁ যদি E is equal to del m সামান্য পৰিমাণৰ মাছ যদি মানে চেঞ্জ হয় আৰু c square লগত যেতিয়া আমি এটো মাল্টিপ্লাই কৰিম তেতিয়ালে কি হিউজ এমাউন্ট অফ এনাৰ্জি উইল বি প্ৰডিউসড আৰু এই নিউক্লিয়াৰ পাৱাৰ প্লান্ট ক'ত স্থাপন কৰা হৈছে আমাৰ ইণ্ডিয়াত ছয়টা মান আছে তো ইয়াতে আমি চাওঁ নিউক্লিয়াৰ পাৱাৰ ৰিয়েক্টৰ্ছ লোকেটেড এট তাৰাপুৰ মহাৰাষ্ট্ৰত আছে তাৰাপুৰত এটা আছে ৰাণা প্ৰতাপ সাগৰ ৰাজস্থানত আছে কালপাক্কাম তামিলনাডুত আছে নেৰোৰা ইউপিত আছে কাকৰাপাৰ গুজৰাটত আছে আৰু কাইগা কৰ্ণাটকত আছে তো এইবিলাক জায়গাত নিউক্লিয়াৰ পাৱাৰ প্লান্ট আছে আৰু তাৰ পৰা কেৱল মাত্ৰ 3% of the total energy generation capacity of our country কেৱল মাত্ৰ 3% এনাৰ্জি হে কি কৰিব পাৰে সাপ্লাই দিব পাৰে কিন্তু অন্যান্য কান্ট্ৰিত however many industrialized countries are meeting more than 30% of their electrical power needs from nuclear reactors কিন্তু অন্যান্য যিবিলাক ডেভেলপ কান্ট্ৰি আছে যিবিলাকে কমসে কম 30% ওপৰত এনাৰ্জি সাপ্লাই দি আছে তো এতিয়া আমি আহক কিছুমান limitations বা disadvantage of using nuclear power plants by nuclear energy. The major hazards of nuclear power generation is the storage and disposal of spent or used fuels. The uranium is still decaying into harmful subatomic particles. তো প্ৰথম যেটো disadvantage বা limitation এটো হৈছে hazards of storing. তো এই যে ইউরেনিয়াম এটা একটা রেডিও অ্যাক্টিভ এলিমেন্ট হয় ইয়াক স্টোর করাও যেনেকুৱা অলপ হাজার্ডিয়াস আর ডেঞ্জারাস হয় লগতে ইয়াৰ যেটো ডিসপোজেল মানে আফটার প্রোডাকশন অফ হিট এই যিখিনি লাইটার যিখিনি নিউক্লিয়ার প্রডিউস হল এইখিনিও আমাৰ কাৰণে কি হয় ক্ষতিকাৰক হয় নেক্সট ইম্প্ৰপাৰ নিউক্লিয়াৰ waste storage and disposal results in environmental contamination আৰু যদি প্ৰপাৰলি যদি আমি এটো ডিসপোজ কৰিব নোৱাৰো তেতে হলে এটো আমাক কি কৰে environmental contamination কৰে মানে environmental pollution সৃষ্টি কৰে further there is a risk of accidental leakage of nuclear radiation তাৰ উপৰিও এটা accidental leakage হোৱাৰ সম্ভাৱনা থাকে কেতিয়াবা যদি আমি স্টোৰ যদি পৰিপূৰ্ণভাৱে ভালকে যদি কৰিব নোৱাৰো তেতিয়ালে তাতে যদি লিকেজ হৈ যায় তেতিয়ালে বহুত ডাঙৰ এটা ক্ষতি হৈ যায় the high cost of installation of a nuclear power plant আৰু ইয়াৰ কি হয় ইয়াৰ যেটো ফাৰ্স্ট ইনষ্টলেশন হয় এটো বহুত হাই কষ্ট হয় এটো এটা লিমিটেশন হয় হাই ৰিস্ক অফ এনভায়রনমেন্টাল কন্টামিনেশন আৰু environmental pollution কাৰণে বহুত ৰিস্কি হয় and limited availability of uranium makes large scale use of nuclear energy prohibitive তো লাস্ট হৈছে ইম্পৰ্টেন্ট লিমিটেশন তো হৈছে যে এই যেটো হেভি নিউক্লিয়াস হেভি এলিমেন্ট যাক ইউরেনিয়াম বুলি কোৱা হৈছে ইউরেনিয়াম থৰিয়াম আৰু প্লুটোনিয়াম গতিকে ইয়াৰ ভিতৰত আমি এটাও মানে বেছিভাগ ইউরেনিয়ামটো ইউজ কৰা হয় কিন্তু এটো কিন্তু খুব বেছি পৰিমাণে পোৱা নাযায় তাৰ মানে লিমিটেড অ্যাভেইলেবিলিটি যাৰ কাৰণে আমি নিউক্লিয়াৰ এনাৰ্জিটো আমি prohibitive মেনাৰত আমি ইউজ কৰিব লাগিব nuclear energy was first used for destructive purposes before nuclear power stations were designed তো আগতে যেতিয়ালৈকে নিউক্লিয়াৰ পাৱাৰ ষ্টেচন বা নিউক্লিয়াৰ পাৱাৰ প্লান্ট যেতিয়ালৈকে মানুহে বনাব পৰা নাছিল তেতিয়া কিন্তু মানুহে নিউক্লিয়াৰ এনাৰ্জিটো ডিষ্ট্ৰাকটিভ হিচাপে ব্যৱহাৰ কৰিছিল ডিষ্ট্ৰাকটিভ হিচাপে মানে এটো ব্যৱহাৰ কৰি মানুহে কিছু খতৰনাক কামবিলাক কৰিছিল যেনেকৈ বম বিলাক যে বনাইছিল এই বম বিলাক নিউক্লিয়াৰ ৰিয়েকচনৰ দ্বাৰাই বনোৱা হৈছিল The fundamental physics of the fission chain reaction in a nuclear weapon is similar to the physics of control nuclear reactor but the two types of device
are engineered quite differently. গতিকে ইয়াতে যেটো ৰিয়েকশ্যন হয় নিউক্লিয়াৰ পাৱাৰ ষ্টেচনত ইয়াতে তোমাৰ এটা চেইন ৰিয়েকশ্যন হয় আৰু এই চেইন ৰিয়েকশ্যনটো কণ্ট্ৰোল কৰিবৰ কাৰণে কিছুমান মেথড আছে গতিকে এই মেথডবিলাক আমাৰ এই ক্লাছত ডিছকাছ কৰা হোৱা নাই ইউ উইল গেট ইন হায়াৰ ক্লাছেছ তো নেক্সট আমি অলপমান আলোচনা কৰোঁ নিউক্লিয়াৰ ফিউজন কাক হয় চ' ইট ইজ জাষ্ট অপজিট অফ নিউক্লিয়াৰ ফিছন ফিছন মানে ব্ৰেকডাউন স্প্লিটিং আৰু ফিউজন মানে টু জইন গতিকে ইয়াৰ অপজিটটো কি হ'ব টু জইনিং অফ দ্য লাইটাৰ এলিমেণ্টছ টু ফৰ্ম এ হেভিয়াৰ এলিমেণ্টছ Currently, all commercial nuclear reactors are based on the nuclear fusion. কিন্তু যিমানবোৰ নিউক্লিয়াৰ পাৱাৰ ষ্টেচন আছে বা নিউক্লিয়াৰ ৰিয়েক্টৰ আছে সকলোবিলাক ৰিয়েক্টৰত কিন্তু নিউক্লিয়াৰ ফিছনটো কি হয় ইউজ কৰা হয় বাট there is another possibility of nuclear energy generation by a safer process called nuclear fusion. গতিকে nuclear fusion to কি ইয়াৰ ডেফিনেশ্যনটো আছে fusion means joining lighter nuclei to make a heavier nucleus, most commonly hydrogen or hydrogen isotopes to create helium such as H plus H gives helium. তো আমি জানো হাইড্ৰোজেনৰ তিনিটা আইসোটোপ আছে প্ৰটিয়াম ডিউটেৰিয়াম এণ্ড ট্ৰাইটিয়াম তাৰে ভিতৰত ইয়াতে ডিউটেৰিয়ামটো লোৱা হৈছে গতিকে এইটো হৈছে লাইটাৰ এলিমেণ্ট আৰু এই লাইটাৰ এলিমেণ্ট দুটা জইন কৰিলে লগ লাগিলে হিলিয়াম এটা হেভিয়াৰ এলিমেণ্ট ফৰ্ম হয় লগতে এটা নিউট্ৰিনো ফৰ্ম হৈছে আৰু ইয়াৰ লগতে যেহেতু ইয়াতে এটা মাছৰ ডিফাৰেন্স হ'ব আৰু এই মাছৰ ডিফাৰেন্সৰ কাৰণে একৰ্ডিং টু আইনষ্টাইন ইকুৱেশ্যন আৰু এই মাছৰ দ্বাৰা কি হ'ব huge amount of a tremendous amount of energy will be produced. Such nuclear fusion reactions are the source of energy in the sun and other stars. আৰু এই নিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যনটো আচলতে ক'ত হয় সান আৰু বিভিন্ন ষ্টাৰবিলাকত এই ৰিয়েকশ্যনটো হৈ আছে it takes considerable energy to force the nuclei to fuse. এই যে যেটো ৰিয়েকশ্যন হৈ আছে সানত গতিকে এইটো হৈছে নিউক্লিয়াৰ ফিউজন আৰু এই নিউক্লিয়াৰ ফিউজনৰ দ্বাৰাই কি হয় যি এনাৰ্জি প্ৰডিউচ হয় এই এনাৰ্জিটো কি কৰে আকৌ নেক্সট ৰিয়েকশ্যনটো কৰাত সহায় কৰে তো আমি জানো যে নিউক্লিয়াৰ ফিউজনৰ বা সানত যেটো প্ৰসেস হৈ আছে তাত দুটা কন্ডিশন আছে দ্য কন্ডিশনস নিডেড ফৰ দিস প্ৰসেস তাৰমানে নিউক্লিয়াৰ ফিউজনৰ কথা কৈ আছে আৰু এক্সট্ৰিম কি আছে extreme millions of degrees of temperature and millions of pascals of pressure so condition deta hoise extreme millions degrees of temperature khub beshi porimane temperature dorkar aru khub millions of pascals of pressure mane high temperature and high pressure high hole no hobo extreme high bahut beshi porimane temperature lage aru bahut beshi porimane প্ৰেছাৰ লাগে যাৰ ফলতে এই যিবিলাক লাইটাৰ নিউক্লিয়াছ আছে যেনেকৈ হাইড্ৰোজেন এইবিলাক কি কৰিব দুটাৰ মাজত জইন হ'ব আৰু হেভিয়াৰ এলিমেণ্টছ ফৰ্ম কৰিব এলং উইথ দ্য ট্ৰিমেণ্ডাছ এমাউণ্ট অফ হিট এনাৰ্জি দ্য হাইড্ৰোজেন বম্ব ইজ বেছড অন থাৰ্মোনিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যন হাইড্ৰোজেন বম্ব তোমাৰ কি হয় এই থাৰ্মোনিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যনৰ ওপৰত ডিপেণ্ড কৰিছে তাৰমানে ফিউজন ৰিয়েকশ্যনৰ ওপৰত এইটো বনোৱা হৈছে এ নিউক্লিয়াৰ বম্ব বেছড অন দ্য ফিছন অফ ইউৰেনিয়াম অৰ প্লুটনিয়াম ইজ প্লেছড এট দ্য কোৰ অফ দ্য হাইড্ৰোজেন বম্ব গতিকে এটা নিউক্লিয়াৰ বম্ব এটা বনাবৰ কাৰণেও কি কৰা হয় হাইড্ৰোজেন বম্ব এটা তাৰ মাজত প্লেছ কৰা হয় কাৰণ যেতিয়া এটো বম্বটো যেতিয়া ব্লাষ্ট কৰাব লাগে তেতিয়া ইয়াৰ সেন্টাৰত ইয়াৰ কোৰত কি কৰা হয় এটা নিউক্লিয়াৰ ফিউজন ৰিয়েকশ্যনটো হৈ পেলাই তাৰ পৰা যি পৰিমাণে হিট প্ৰডিউচ হয় সেইখিনি হিটৰ দ্বাৰা বাকি যিখিনি মেটেৰিয়েলছ আছে বা বাকি যি মেকানিজম তাতে আছে সেইখিনি সংগঠিত হ'ব পাৰে আৰু এইখিনি কাম গোটেই একেবাৰে খুব কম সময়ৰ ভিতৰত হৈ যায় আৰু যাৰ ফলত এ হিউজ এমাউণ্ট অফ হিট ইজ প্ৰডিউচড আৰু এইটো আমি ডিষ্ট্ৰাকটিভ পাৰপাছত ইউজ কৰা হয় so this is all about the today's class thank you